আজি এটা খুব ভাল দিন আমাৰ ইয়াত বিকে একাডেমিলে মোৰ আমাৰ ইয়াৰ এজন বিখিষ্ট শিক্ষাবিদ আমাৰ বিপুল হাজৰিকা ছাৰে তেওঁৰ এই অতি পুৰণা বৰহুলাৰ অতি অগ্ৰণী শিক্ষানুষ্ঠান বিকে একাডেমিলৈ মোক আজ আমন্ত্ৰণ কৰি আনিলে আচলতে আমাৰ অসমৰ বিভিন্ন অঞ্চলত বিজ্ঞান শিক্ষাৰ যিখিনি আগুৱাই যোৱাৰ যিখিনি বিভিন্ন স্কোপসমূহ আছে সেইখিনি কিছুমান আমাৰ অলপ লেকিং হৈ আছে কমি গৈ আছে কম হৈ আছে আৰু মই মানে যথেষ্টখিনি অসম মানে ভগৱানৰ দয়াত বিভিন্ন জেগাত পঢ়া শুনা কৰোঁতে বা বিভিন্ন বিদেশৰ দেশত বিভিন্ন জেগাত ঘূৰা ফুৰা কৰোঁতে কিছু কিছু জ্ঞান অলপ হ'লেও মানে যিখিনি দেখিছোঁ শিকিছোঁ আৰু সেইখিনি মানে ইমপ্লিমেণ্ট কৰিবৰ কাৰণে এটা সপোন মোৰ বহুদিনৰ পৰা আছিলে যে আমি এখন শিক্ষানুষ্ঠান কৰিম আৰু সেই শিক্ষানুষ্ঠানৰ যোগেদি মই কিবা আমাৰ অঞ্চল ল'ৰা ছোৱালী আগুৱাই লৈ যাম কিন্তু বিভিন্ন কাৰণত সাৰ্থক হোৱা নাছিলে বা সফল হ'ব পৰা নাছিলোঁ মই ছাৰক লগ পাই খুবেই ভাল লাগিলে কাৰণ এখন এখন বৰহুলাৰ অগ্ৰণী অনুষ্ঠান আৰু ছাৰে মোক বহুতখিনি মানে মোৰ পৰা আশা লৈ বহুতখিনি সুযোগ সুবিধা দিছে যাতে আমি এই অঞ্চলৰ ল'ৰা ছোৱালীক বিজ্ঞান শিক্ষাটো আমি আগ্ৰহী কৰি তুলিব পাৰোঁ আৰু আমি তেওঁলোকক যাতে নতুন প্ৰযুক্তিগতভাৱে হওক বা বিজ্ঞানৰ বিভিন্ন নতুন নতুন কৌশলগত বা বিভিন্ন লাইনসমূহৰ ক্ষেত্ৰত আমি যাতে আমাৰ এই অঞ্চলৰ ল'ৰা ছোৱালী আগুৱাই লৈ যাব পাৰোঁ আৰু এই অনুষ্ঠানখন যাতে আৰু উন্নতি হওক তাৰ কাৰণে ছাৰে এইবাৰ বিজ্ঞান শিক্ষাটো এই কলেজ স্কুলখনত আৰম্ভ কৰিছে আৰু আমি যাতে ল'ৰা ছোৱালীখিনিক নতুন নতুন ক্ষেত্ৰত আগুৱাই লৈ যাব পাৰোঁ নতুন নতুন বিজ্ঞানৰ যিখিনি ফিল্ড আছে তাত আমি তেওঁলোকক আগুৱাই লৈ যাব পাৰোঁ তাৰ কাৰণে ছাৰে নতুনকৈ বিজ্ঞান শাখাটো উন্মোচন কৰিছে